নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰ মাজত লক্ষীমপুৰ থানাত এছ পি অৰ্পণা নটৰঞ্জন সুনীল গগৈৰ পত্নী পুত্ৰ লক্ষীমপুৰ আৰক্ষী অধীক্ষকগৰাকীৰ জেৰা যোৱা পাঁচ দিন ধৰি ঢকুৱাখানা আৰক্ষীয়ে জেৰা চলোৱাৰ পাছত সন্ধিয়া থানালৈ আহি জেৰা কৰে স্বয়ং আৰক্ষী অধীক্ষক অৰ্পণা নটৰঞ্জনে জাহাংগীৰ ৰহস্যজনক হত্যাকাণ্ড আৰু সুনীল গগৈৰ নিৰুদ্দেশ সন্দৰ্ভত সুনীলৰ পত্নী পুত্ৰক জেৰা কৰা আৰক্ষী অধীক্ষকগৰাকীয়ে চাৰি ঘণ্টা ধৰি আৰক্ষী অধীক্ষকগৰাকীয়ে জেৰা কৰে পুষ্পাশ্ৰ ৰোগক আৰু জেৰাৰ পিছতে স্বাস্থ্য পৰীক্ষা কৰোৱা হয় দুয়োৰে অন কেমেৰা ভয়ংকৰ বিস্ফোৰণ বিধংসী জুইৰ মাজতে বিস্ফোৰিত হৈছিল দুটাকৈ গেছ চিলিণ্ডাৰ ভৈৰৱকুণ্ডৰ বালিমু বজাৰত সংঘটিত অগ্নিকাণ্ডত ভস্মীভূত হৈছে দুখনকৈ ৰেষ্টুৰেণ্ট হতাহত হোৱা নাই কোনো লোক লাওখোৱা এনকাউণ্টাৰৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণা নগাঁৱৰ অতিৰিক্ত জিলা দণ্ডাধীশৰ দ্বাৰা তদন্তৰ নিৰ্দেশ এ চি এছ বিষয়া সুদীপ নাথে কৰিব লাওখোৱা এনকাউণ্টাৰ তদন্ত দহ দিনৰ ভিতৰত তদন্ত প্ৰতিবেদন দাখিলৰ নিৰ্দেশ ছত্তীশগড়ত মাওবাদীৰ ভয়ংকৰ আক্ৰমণ মাওবাদীৰ আক্ৰমণত শ্বহীদ দুগৰাকী চি আৰ পি এফ জোৱান আই ডি বিস্ফোৰণে উৰুৱালে চি আৰ পি এফৰ জোৱানৰ ট্ৰাক চি আৰ পি এফৰ কোবৰা বাহিনী পেট্ৰলিঙৰ সময়তে সংঘটিত হৈছে এম্বুছ নীট নেট পৰীক্ষাৰ কেলেংকাৰী তদন্তৰ দায়িত্ব গ্ৰহণ চি বি আই তদন্তৰ বাবে চি বি আই গঠন কৰিলে বিশেষ অনুসন্ধানকাৰী দল ইতিমধ্যে পাটনা আৰু গোধ্ৰালৈ ৰাওনা হৈছে চি বি আইৰ তদন্তকাৰী দলটো পাটনা আৰু গোধ্ৰাত ৰুজু হৈছে প্ৰশ্নকাকত ফাইলৰ গোচৰ ইফালে নাওৰাত চি বি আই তদন্তকাৰী দলৰ ওপৰত আক্ৰমণৰ প্ৰচেষ্টা চলাই একাংশ লোকে ৰাজাউলি এলেকাত সংঘটিত হৈছে আক্ৰমণৰ ঘটনা আক্ৰমণত চি বি আইৰ দলটোৰ কোনো লোক গুৰুতৰভাৱে আহত হোৱা নাই আক্ৰমণকাৰীৰ বিৰুদ্ধে স্থানীয় থানাত ৰুজু কৰা হৈছে গোচৰ উল্লেখ যে দেশজুৰি হোৱা প্ৰতিবাদৰ পিছতে চৰকাৰে নীট নেট কেলেংকাৰীত চি বি আই তদন্ত ঘোষণা কৰিছে সোমবাৰৰ পৰা আৰম্ভ হ'ব সংসদৰ অধিৱেশন অধিৱেশনৰ প্ৰথম দুদিনত শপত ল'ব নৱনিৰ্বাচিত সাংসদসকলে প্ৰটেম অধ্যক্ষৰ ভৰত্ৰী মাহতিব সাংসদসকলক পাঠ কৰাব শপতবাক্য 26 জুনত সম্পন্ন হ'ব লোকসভাৰ অধ্যক্ষ নিৰ্বাচন 27 জুনত লোকসভা আৰু ৰাজ্যসভাক সম্বোধন কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে 28 জুনৰ পৰা চলিব ৰাষ্ট্ৰপতি ভাষণৰ ধন্যবাদ সূচক প্ৰস্তাৱৰ আধাৰত আলোচনা ঋতহৰি মেহতাবক প্ৰথম আৰু নিৰ্বাচন কৰাক লৈ সৃষ্টি হৈছে বিতৰ্কৰ বিজু জনতা দলৰ পৰা কেইমাহমান পূৰ্বে বিজেপিত যোগদান কৰি সাংসদ নিৰ্বাচিত হোৱাৰ ঋতহৰি মেহতাবৰ পৰিৱৰ্তে 8 বাৰৰ কংগ্ৰেছ সাংসদ কে সুৰেশক প্ৰথম অধ্যক্ষ হিচাপে বাছনি কৰাৰ দাবী বিৰোধীৰ ঋতহৰি মাহতবৰ পক্ষত থিয় দিছে সংসদীয় পৰিক্ৰমা দপ্তৰ মন্ত্ৰী কিৰেণ ৰিজিজু কে সুৰেশ দুবাৰ লোকসভা নিৰ্বাচনৰ পৰাস্ত হোৱাৰ বিপৰীতে 7 বাৰ লোকসভা নিৰ্বাচনত বিজয়ী হোৱা সূত্ৰে পত্ৰে অধ্যক্ষৰ দৌৰত মাহতাব আগবাঢ়ি থকা বুলি মন্তব্য কৰিছে কিৰেণ ৰিজিজুৱে নিটৰ প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড ৰবি আত্ৰী গ্ৰেপ্তাৰ বিহাৰ আৰক্ষীয়ে বিত্তীয় অপৰাধৰ তথ্যৰ ভিত্তিত গ্ৰেপ্তাৰ হোৱা ৰবি আত্ৰী আছে প্ৰশ্নকাকত ফাদিলৰ বহু কলা অধ্যায় পি এম টি আৰু এইমছ পি জি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰত আছিল ৰবি আত্ৰী অৰুণাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অৰুণাচলৰ কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাটপথ বিস্তৰ ক্ষতি সাধন কৰিছে কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত বিভিন্ন স্থানত কৃত্ৰিম বানৰ সৃষ্টি হৈছে অৰুণাচলত এককাল পৰ্যন্ত পানী দেখিবলৈ পোৱা গৈছে ডাৱৰ বিস্ফোৰণৰ ফলত চীন বিভিন্ন স্থানত কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে ডাৱৰ বিস্ফোৰণৰ ফলত এক প্ৰকাৰ যাতায়াত ব্যাহত হৈ পৰিছে অৰুণাচলৰ ৰাজধানী চহৰ ইটানগৰত নাহৰ লগুণতো একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে ডাৱৰ বিস্ফোৰণে ৰাজ্যখনৰ ৰাজধানী চহৰখনত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে অৰ্ধ শতাধিক যান বাহন বাঢ়নি পানীত ডুব গৈছে পাহাৰৰ পৰা নামি অহা ধাৰাষাৰ পানীৰ ঢলে ব্যাহত কৰিছে ইটানগৰৰ স্বাভাৱিক জনজীৱন এতিয়াও বান পৰিস্থিতি উন্নত হোৱা নাই ইটানগৰত সম্ভাৱ্য দুৰ্ঘটনাৰ বাবে সতৰ্কতা জাৰি কৰিছে প্ৰশাসনে মহা অম্বুবাচী উপলক্ষে দেওবাৰে পুৱতি নিশাৰে পৰা কামাখ্যা ধামত উদুলি মুদুলি পৰিৱেশ ভক্তৰ সমাগমেৰে উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু বাইশ জুনৰ পৰা আৰম্ভ হোৱা মহা অম্বুবাচীৰ বাবে বন্ধ কৰি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আনহাতে 26 জুনৰ নিত্য পূজাৰ পাছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ 25 জুনৰ নিশা 9:07 অম্বুবাচীৰ নিবৃত্তি খালী ভৰিৰে নীলাচল পাহাৰৰ তলৰ পৰা কামাখ্যা মন্দিৰলৈ গৈছে ভক্ত দেওবাৰে নিশা 8 বজাৰ লগে লগে কামাখ্যা ধামলৈ যোৱা পথ প্ৰশাসনে বন্ধ কৰি দিয়াৰ ফলত ভক্তৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিয়নো হাজাৰ হাজাৰ দৰ্শক সোমাব পৰা নাই কামাখ্যা ধামত যাৰ ফলত পথ বন্ধ কৰি দিয়াৰ পিছতে ভক্তসকলে অসন্তুষ্টি প্ৰকাশ কৰিছে
ভেকু ভাওনাত পরিণত হয়েছে মুখ্যমন্ত্রীয়ে গঠন করে দিয়া টাস্কফোর্স। অত্যাবশ্যকীয় সামগ্রীর পাচলি বাজারের বর্ধিত দাম রোধ করার উদ্দেশ্য জিলায় জিলায় টাস্কফোর্স গঠন করা হয়েছিল মুখ্যমন্ত্রীয়ে, কিন্তু আজিলেকে এই টাস্কফোর্সে গঠন হল নে নাই সেয়া এতিয়াও স্পষ্ট হওয়া নাই। আজিলেকে শাক পাচলি বাজারের আনকি দোকানতো দেখবলে পোৱা নগল টাস্কফোর্স, যার ফলত অসাধু ব্যবসায়ী নিজের ইচ্ছামতে বড়াইছে সামগ্রীর দাম। বাজারলে গিয়ে ত্রাহি মধুসূদন পড়লে সর্বসাধারণ রাইজে, গুয়াহাটি বাজারত শতকর তলত নাই পাচলি। আনকি চাউল দাইলকে ধরে নিত্য ব্যবহার্য সামগ্রী অত্যাধিক মূল্যবৃদ্ধির সর্বহারা হয়েছে এতিয়া সাধারণ জনতা। এই ক্ষেত্রে কানসার নাই সরকার, প্রশাসন কিংবা বিভাগীয় কর্তৃপক্ষের। ইয়ার উপরেও নিত্য ব্যবহার্য সামগ্রী আকাশলঙ্ঘী মূল্যবৃদ্ধিয়ে জুরুলা করেছে সর্বসাধারণ। বকুর লামপাড়াত আরক্ষীর এনকাউন্টার, দেওবারে নিশা দুদর্শ ডকাইত এটালে আরক্ষীয়ে করেছে গুলিচালনা, ভরিত গুলি লাগি আহত হয়েছে দুদর্শ ডকাইত কেনরাম বসুমতারী ওরফে মোটু। আরক্ষী জিম্মার পলাবলে চেষ্টা করার সময়তে আরক্ষী গুলিচালনা করবলে বাধ্য হয় ডকাইতক। গুলিবিদ্ধ কেনারাম বসুমতারীক জি এম সিএসত ভর্তি করা হয়েছে। উল্লেখ্য যে শুকুরবার নিশা এ টি এম চোরের চক্র এটা গ্রেফতার করেছিল কামরূপ আরক্ষীয়ে। কেনারামক লৈ আরক্ষীয়ে তদন্ত করার সময়তে পলায়নের চেষ্টা করে দুদর্শ ডকাইত কেনারামে। গুৱাহাটীৰ এক্সট্ৰবাৰত ভয়ংকৰ ঘটনা, বাৰ কৰ্তৃপক্ষই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এগৰাকী মহিলাক। শনিবাৰে নিশা প্ৰায় 12:30 বজাত সংঘটিত হৈছিল এই ঘটনা। ৰবি নামৰ বাউন্সাৰৰ নেতৃত্বত 10-12 জনীয়া দলে আক্ৰমণ কৰে মহিলাগৰাকীক। এটা জন্মদিনৰ অনুষ্ঠানত ভাগ লবলৈ গৈছিল মহিলাগৰাকীয়ে। ৰবি নামৰ বাউন্সাৰজনে প্ৰথমে ভিতৰৰ কোঠালৈ মাতি নিয়ে আৰু তাৰপিছত বিনা কাৰণত প্ৰহাৰ কৰাৰ অভিযোগ কৰিছে মহিলাগৰাকীয়ে। এই ঘটনাৰ নিশাই ভঙাগড় থানাত গোচৰ কৰিছিল মহিলাগৰাকীয়ে, কিন্তু ভঙাগড় থানায় গোচর লওয়ার পরিবর্তে ভুক্তভোগী মহিলাগুলিক লাঠিহে প্রহার করে উলিয়াই দিয়ার অভিযোগ উত্থাপন হয়েছে। অবশেষত পানবজার মহিলা থানাত গোচর রুজু করেছে এক মহিলাগুলি। অবশেষত শুয়ালকুচি আরক্ষী জালত পড়িল বহিরাজ্যর দুই দুদর্শ কুনচুর। রাজ্য প্রান্তে প্রান্তে জুয়েলারি দোকানত চুরিকাণ্ড সংঘটিত করে আরক্ষী মূরর কামরণি হয়ে পড়েছিল কুনচুর দোকান। দুমাহ পূর্বে তিনিচুকীয়া আৰু তাৰ পিছত কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত থকা জুৱেলাৰী দোকানত হাত চাফাই কৰি নিৰ্বিঘ্নে ঘূৰি ফুৰিছিল মধ্যপ্ৰদেশ ভূপালৰ দুই চোৰ হাফিজ আলী আৰু সাগৰ মিশ্ৰ। 18 জনক ফোন ক্ৰয় চলেৰে শুৱালকুচিৰ বজাৰৰ যতীন চন্দ্ৰ জুৱেলাৰ্ছত চুৰি ঘটনা সংঘটিত কৰিছিল এই দুই চোৰে। শিলচৰত অপহৰণকাৰীলৈ আৰক্ষী গুলী, আৰক্ষী এনকাউণ্টাৰত আহত হৈছে মান্নান আহমেদ। আৰক্ষীক প্ৰহাৰ কৰি পলায়নৰ চেষ্টা কৰিছিল মান্নানে। অপৰাধী মান্নানৰ আক্ৰমণত আহত হৈছে এগৰাকী কনিষ্টবল, আহত কনিষ্টবল জেছিমুদ্দিন লস্কৰ। অপহরণের পাছত চোকা অস্ত্রে হানি খুচি হত্যার চেষ্টা করেছে এজন যুবকক। নৈ পারত অপহরণকারীয়ে পেলাই থৈ অহা যুবকক তেজেরে তুমুৰিল অবস্থাত উদ্ধার করেছে মাছমরিয়ায়। নিশা হাজুর দামপুরত সংঘটিত হয়েছে এই চাঞ্চল্যকর অপহরণকাণ্ড। আলকাস আলী নামৰ এজন যুবকক ৰাজপথৰ পৰা অপহরণ কৰি নি হানি খুচি হত্যার চেষ্টা চলালে 8 জনীয়া এটা দুর্বৃত্তৰ দলে। ভিনীয়েকৰ সৈতে ৰাজপথৰে বাইকত আহি থকা অৱস্থাত পূৰ্বৰে পৰা খাপ পিটি থকা দুর্বৃত্তৰ দলটোৱে আগভেটি ধৰি সংঘটিত কৰিছে অপহরণকাণ্ড। রাজপথত আলকাস আলী আর ভিনীয়েকে প্রথমে বাইকের পর নমায় উপর্য করে প্রহার করে 8 জনীয়া দুর্বৃত্তর দলটোয়ে, আর তারপর ঘটনাস্থলীর আলকাসক ঘড়ি বান্ধি লৈ উধাও হয় দুর্বৃত্তকেটা। এই ভয়ঙ্কর কাণ্ডর পিছতে অবগত হওয়া যুবকজনের পরিয়ালত লাগিল হাহাকার, লগেলগে খবর দিয়া হল আরক্ষী। হার্ডিয়া অঞ্চলের নৈপারর খেতিপথারত রক্তাক্ত অবস্থাত উদ্ধার করা হল আলকাস আলীক। নিশা মাছলৈ যোৱা মাছমরিয়ার দলে খেতির মাজতে অতি সংকটজনক অবস্থাত উদ্ধার করে 20 বছরীয় আলকাসক। গুরুতরভাবে আঘাতপ্রাপ্ত যুবকজনক জি এম সিএসত ভর্তি। বশিষ্ঠ আরক্ষী ঘোড়ামারা শিবম পথত ড্রাগস বিরোধী অভিযান, দেওবারে নিশা চলা অভিযানত জব্দ হয়েছে 4 পেকেট ড্রাগস, সাপোনের কেস ড্রাগস ভর্তি কন্টেইনার, খ নগদ 10,000 টাকা। অভিযানত এখন স্কুটি সহ 4 জন ড্রাগস সরবরাহকারী গ্রেপ্তার করেছে আরক্ষী। ডিব্রুগড় আরক্ষীর জালত ড্রাগস সরবরাহকারী, শহরখনের কালীবাড়ীত গোপন সূত্র ভিত্তিক আরক্ষী অভিযান চলায় 15 গ্রাম ড্রাগস জব্দ করেছে। আজাদ আনসারী নামের লোকজনের ঘুমটি দোকানের জব্দ করেছে বৃহৎ পরিমাণের ড্রাগস। কামৰ সন্ধানত বহিৰাজ্যলৈ গৈ ৰেল ষ্টেচনৰ পৰা সন্ধানী হ'ল গহপুৰৰ বাগৰপথাৰ এজন যুৱক যাদৱ দাস নামৰ যুৱকজনে। একে গাঁৱৰে কেইজনমান যুৱকৰ সৈতে বাংগালোৰলৈ গৈছিল আৰু 17 জনক বিশাখাপট্টনম ষ্টেচনত ৰেলৰ পৰা অকণমান সময়ৰ বাবে নমাৰ পিছতে সন্ধানহীন হৈ পৰে যাদৱ দাস। দেওবাৰে হোজাই চিকাৰী গেটৰ সমীপত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ। মৃত লোকজন হৈছে যাত্ৰীবাহী ৰেলৰ পৰা পৰি মৃত্যু হৈছে বুলি সন্দেহ কৰিছে ৰেল আৰক্ষীয়ে। ইপিনে নিহত লোকজনৰ এতিয়াও পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। ঘটনাস্থলীত হোজাই ৰেল আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। নগাঁৱৰ এছ পি আৰু ডি এছ পিৰ নাম লৈ ব্লেকমেইলিং, অনলাইন যোগে উপহাৰ কোপত বিক্ৰী কৰা 33 জন যুৱক আৰু যুৱকক আৰক্ষীৰ নাম লৈ ভাবুকি দিছে কচুৱাৰ দুই দালালে। আৰক্ষীৰ নামত লিখিত কাগজ উলিয়াই অবৈধভাৱে ধন ঘটাৰ চেষ্টা কৰিছে দুই দালালে।
চাংখলাৰ আব্দুল মতলিফ উৰফে চাইনিজ আৰু জয়নাল উৰফে কানাৰ বিৰুদ্ধে ভাবুকিৰে 33জন যুৱকৰ পৰা ধন দাবী কৰাৰ অভিযোগ উত্থাপন হৈছে। উল্লেখযোগ্য যে শিক্ষা জীৱন শেষ কৰি চাকৰি নোপোৱাত অনলাইন যোগে উপহাৰ কুপন বিক্ৰী কৰা যুৱককেইজনক দুই দালাল নগাঁও আৰক্ষীৰ নাম লৈ 15-50 হাজাৰ টকা লোৱাৰ অভিযোগ উঠিছে। পাছত উপায়ুক্তৰ হৈ 33গৰাকী যুৱকে দালালৰ বিৰুদ্ধে কচুৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। থানাত এজাহাৰ দাখিল কৰাৰ পিছতে বৰ্তমান পলাতক হৈ আছে দুই দালাল। ৰাজ্যত পুনৰ লাভ জেহাদৰ ঘটনা। বাক্সাৰ হেদায়তপুৰত আব্দুল ৰহমান আলী নামৰ যুৱকজনে নিজকে ৰাহুল দাস বুলি পৰিচয় দি প্ৰেমৰ সম্পৰ্ক স্থাপন কৰিছিল পুৱনখাটাৰ এগৰাকী কিশোৰীৰ সৈতে। এই ঘটনা পোহৰলৈ অহাৰ পিছতে ৰাইজে যুৱকজনক লফা থপা দি আৰক্ষীক গতাই দিয়ে। বক্সাৰ পুৱনখাটাত সংঘটিত হৈছে এই ঘটনা। ধুবুৰীৰ গৌৰীপুৰত বলতমাৰা ইণ্ডিয়ান অইল পেট্ৰল পাম্পত চলিছে লুণ্ঠনৰাজ। পেট্ৰলৰ পৰিৱৰ্তে গ্ৰাহকক পানী দি ৰাম ঠগন দিছে পেট্ৰল পাম্প কৰ্তৃপক্ষই। এই অভিযোগ উত্থাপন কৰা গ্ৰাহকক মাৰপিটৰ অভিযোগ পেট্ৰল পাম্প কৰ্তৃপক্ষৰ বিৰুদ্ধে। ইতিমধ্যে পেট্ৰল পাম্পৰ মেনেজাৰক আটক কৰিছে আৰক্ষীয়ে। বোজাই ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। শুকুৰবাৰে নিশা এফ চি আই ৰোডত ৰাইজে কৰায়ত্ব কৰি আৰক্ষীক গতাই দিছে জাফৰ আলী আৰু শনিবাৰে নিশা পূব ধনীৰাম পথাৰ অঞ্চলত ড্ৰাগছৰ সন্ধানত অভিযান চলায় আৰক্ষীয়ে। উক্ত অভিযানত আৰক্ষীয়ে জাফৰ আলীক গ্ৰেপ্তাৰ কৰিছে। ডিগবৈ 1 নং বৰবিলৰ ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগত এজন ডিগবৈ আৰক্ষীক আটক কৰা হৈছে। স্থানীয় লোক আৰু দল সংগঠনে চুকাফা চেতিয়া নামৰ জোৱানজনক কৰায়ত্ব কৰে। আৰক্ষীয়ে জোৱানজনক কৰায়ত্ব কৰাৰ সময়ত ৰাজপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। চুকাফা চেতিয়া নামৰ জোৱানজনে পোচাকৰ পৰা নেম প্লেট আঁতৰাই গৰুৰ গাড়ীৰ পৰা ধন সংগ্ৰহ কৰা অভিযোগ উত্থাপিত হৈছে। 38নং ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি থকা প্ৰত্যক্ষ কৰি বাইকসহ জোৱানজনক আবদ্ধ কৰি ৰাখে ৰাইজে। পিছত ঘটনাস্থলীত ডিগবৈ আৰক্ষী উপস্থিত হয়। অভিযুক্ত আৰক্ষী জোৱানজনক থানালৈ লৈ যায়। বাক্সাৰ খুচৰাবাৰীত পানীত পৰি সন্ধানহীন হোৱা যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। পল্লা নদীত গা ধুবলৈ গৈ শনিবাৰে নিখোজ হৈছিল যুৱকজন। দেওবাৰে এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰে মৃতদেহটো। মৃত যুৱকজন বাক্সাৰ মৈৰাজাৰৰ মঞ্জিল খান। শিৱসাগৰ ড্ৰাগছ আসক্ত যুৱকক আটক। নেমুগুৰিৰ ৰেকিব আহমেদ নামৰ এজন যুৱকক পুৰণি দিখৌ দলঙত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি কৰায়ত্ব কৰি আৰক্ষীক চমজাই দিয়ে। আৰু এই ঘটনাত আন এটা ড্ৰাগছ সৰবৰাহকাৰী পাপু আলী ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে। দিল্লীত অসমৰ দম্পতীৰ চৰম সিদ্ধান্ত। দিল্লীত দ্বিতীয় পত্নীসহ আত্মহত্যা কৰিছে কামৰূপৰ সোণাপুৰৰ ভাস্কৰ ডেকা। কৰ্মসূত্ৰে বিগত কেইবামাহো ধৰি দিল্লীৰ দ্বিতীয় পত্নীৰ সৈতে আছিল ভাস্কৰ। দিল্লীত ব্যক্তিগত প্ৰতিষ্ঠানত ছিকিউৰিটি গাৰ্ডৰ চাকৰি কৰা ভাস্কৰে গাঁৱৰ ঘৰত এৰি থৈ গৈছিল সন্তানসহ প্ৰথমা পত্নীক। দ্ৰুত সংবাদত আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ওচৰ চুবুৰীয়াসকলে লগাইছে strong money might and steel পত্নীক ডাইৰে ঘপিয়াই আৰক্ষী জালত ঘাটক স্বামী। মহানগৰীৰ নুনমাটি কৈলাশপুৰত সংঘটিত হৈছে এই ঘটনা। এসপ্তাহ পূৰ্বে সুৰাৰ ৰাগীত মাতাল হৈ পত্নীক ডাইৰে ঘপিয়াই হত্যাৰ চেষ্টা চলাইছিল। দেওবাৰে মহানগৰীৰ জ্যোতিনগৰৰ গণেশপাৰাৰ পৰা নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ঘাটক স্বামী অমৰেন্দ্ৰ শৰ্মাক। দক্ষিণ কামৰূপৰ বকৰ অসম মেঘালয় সীমান্তৰ হাহিম আৰলাঙত সন্ধানহীন ধ্ৰুৱজ্যোতি কলিতাৰ মৃতদেহ উদ্ধাৰ হৈছে মেঘালয়ত। এছ ডি আই বাহিনীয়ে আৰডঙাৰ জলপ্ৰপাতৰ তীব্ৰ সোঁতত সন্ধানহীন হোৱা যুৱকজনৰ মৃতদেহ দেওবাৰে পুৱা উদ্ধাৰ কৰে। শনিবাৰে ছয়গাঁৱৰ ধ্ৰুৱজ্যোতি কলিতাই চাৰি বন্ধুৰ সৈতে হাহিম আৰডঙা পিকনিক স্পটলৈ ফুৰিবলৈ গৈছিল। জলপ্ৰপাতটোত গা ধুবলৈ লওঁতে খৰচুটাৰ পানীত উটি গৈ সন্ধানহীন হৈছিল যুৱকজন। সৰ্থেবাৰীত বৃহৎ পৰিমাণৰ গাঞ্জাসহ এজন লোকক আটক কৰা হৈছে। আটক হৈছে আমৃতখোৱা গাঁৱৰ হীৰেণ ডেকা। ইতিমধ্যে আটকাধীন হীৰেণ ডেকাক লগত লৈ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। অত্যাধিক ঋণৰ বোজা সহিব নোৱাৰি নুনমাটি গোপালনগৰত এজন যুৱকৰ আত্মহত্যা। শনিবাৰে নিশা এক্সিছ বেংকত কৰ্মৰত অপূৰ্ব হাজৰিকা নামৰ যুৱকজনে ঘৰৰ পুৰণি কোঠাত আত্মহত্যা কৰে। হাজোত এখনৰ পিছত আনখন বিদ্যা মন্দিৰত চোৰে চলাইছে লুটপাট। শনিবাৰে নিশা বৰম্বৈ আঞ্চলিক হাইস্কুলত চোৰে সংঘটিত কৰিছে চুৰিকাণ্ড। চোৰৰ প্ৰায়ে টাৰ্গেট হৈ থকা বিদ্যালয়খনৰ পৰা চুৰি ঘটনা সংঘটিত হৈছে। অসম জাতীয় পৰিষদৰ বিৰুদ্ধে পুনৰ পত্নীৰ বিস্ফোৰক। জিয়াউৰ ৰহমানৰ বিৰুদ্ধে পত্নীয়ে কৰিছে বিস্ফোৰক অভিযোগ। কন্যা সন্তানে দেখিছিল বুলি কয়, সেইবাবে নিজৰ পিতৃৰ ওচৰত কন্যা দুগৰাকী থাকিব নিবিচাৰে বুলি উল্লেখ কৰিছে মহিলাগৰাকীয়ে।
বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত এয়াৰ এছিয়াৰ বিমানত বিজুতি ঘটে। দেওবাৰে বেংগালুৰুলৈ যাবলগীয়া বিমানখনত ঘটে যান্ত্ৰিক বিজুতি। উৰণৰ পূৰ্বে বিমানখনত ধৰা পৰে বিজুতি। প্ৰায় এঘণ্টা সময় বিমানবন্দৰতে পৰীক্ষা কৰে অভিযন্তাৰ দলে। পাছত সকলো ঠিক হোৱাত বেংগালুৰুলৈ ৰাওনা হয় বিমানখন। অসমৰ একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে লোকসভা নিৰ্বাচনত বিজেপিক ভোট নিদিলে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক দুৰ্ভাগ্যজনক আখ্যা ৰাজ্যিক প্ৰাথমিক শিক্ষা সন্মিলনীৰ। শিক্ষা সেতু ব্যৱহাৰৰ বিৰোধিতা কৰা নাই। তাত থকা আসোৱাহসমূহ দূৰ কৰিবলৈ শিক্ষক সমাজে জনাইছে আহ্বান। আসোৱাহসমূহ দূৰ নহ'লে আগষ্টৰ পৰা শিক্ষা সেতু এপ ব্যৱহাৰ নকৰাৰ হুংকাৰ সন্মিলনীৰ। বিহালীত পল্লৱ লোচন দাসক গ্ৰহণ নকৰে চাহ শ্ৰমিকে। বিহালীত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনত পল্লৱ লোচন দাসক দলীয় টিকেট দিব বুলি উচ্চাৰিত হোৱাৰ পিছতে বিহালীৰ বৰগাং চাহ বাগিচাৰ ৰঙাগড়াত শ্ৰমিকসকলে কোনো কাৰণতে গ্ৰহণ নকৰে বুলি মত প্ৰকাশ কৰিছে। পঞ্চায়ত নিৰ্বাচন নহয়, আগন্তুক উপ নিৰ্বাচনৰ বাবেও সাজু অকপ নেতা অতুল বৰা। নৱগঠিত খুমটাই বিধানসভা সমষ্টিৰ ঐতিহাসিক মৰঙীৰ অগপৰ সভাপতি অতুল বৰা। লাওখোৱা অভয়াৰণ্য বন বিভাগৰ গুলীত নিহত দুই ভাতৃ বাসগৃহত বিধায়ক আমিনুল ইছলাম। শুকুৰবাৰে নিশা লাওখোৱা অভয়াৰণ্যত চোৰাংকৈ মাছ মাৰিবলৈ গৈ বনৰক্ষীৰ গুলীত নিহত হৈছিল দুই ভাতৃ। সোমবাৰৰ পৰা জাগিৰোডৰ শিলডঙা অঞ্চলত ৰেল বিভাগে চলাব উচিত অভিযান। ৰেল বিভাগে শিলভঙাস্থিত ভূমিত অবৈধভাৱে বাস কৰি থকা লোকসকলৰ বিৰুদ্ধে জাৰি কৰিছে জাননী। জাগিৰোডৰ শিলভঙাস্থিত ৰেল বিভাগৰ উক্ত ভূমি বেদখলৰ বাবে বিগত বছৰ বছৰ ধৰি বসবাস কৰি আহিছে একাংশ লোক। কিন্তু ৰেল বিভাগৰ এই জাননী পোৱাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে লোকসকলৰ মাজত। বিন্নাকান্দি সমষ্টি বিধায়ক সিৰাজউদ্দিন আজমলৰ বিৰুদ্ধে মৌজাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। বিধায়ক সিৰাজউদ্দিন আজমলৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে স্থানীয় লোকে। কপাহবাৰী কাকি সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ লগত মৌজাৰ অঞ্চলৰ বহুকেইটা গুৰুত্বপূৰ্ণ পথৰ অৱস্থা এতিয়া শোচনীয়। দীৰ্ঘদিন ধৰি এই গুৰুত্বপূৰ্ণ পথকেইটা মেৰামতি নকৰাৰ অভিযোগ। মৰাণ পৌৰসভাৰ অন্তৰ্গত 3 নং ৱাৰ্ডৰ তুলচী পাল পথত বান। পাঁচুৱা ঠায়ে ঠায়ে এতিয়া পথত পানীৰ তলত বুৰ গৈছে, ফলত হাহাকাৰ সৃষ্টি হৈছে স্থানীয় লোকৰ মাজত। মানকাছাৰৰ বেৰাভঙা প্ৰথম খণ্ড গাঁৱত গৰাখহনীয়াত ক্ষতিগ্ৰস্ত হৈছে ৰাইজে কৰিছে প্ৰতিবাদ। গৰাখহনীয়া স্থানত ৰাইজে ক্ষতিপূৰণ দিয়াৰ নামত অনিয়ম হোৱাৰ অভিযোগ উত্থাপন কৰি কৰিছে প্ৰতিবাদ। মঙলদৈত বেগা নদীৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা খহনীয়াৰ ফলত নৈপৰীয়া লোকৰ মাজত হাহাকাৰ অৱস্থা। ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাঢ়নী পানীয়ে মুৰামাৰী গাঁও পঞ্চায়তৰ বৃহত্তৰ অঞ্চলত বানৰ সৃষ্টি কৰিছে। খহনীয়া কবলত পৰা মুৰামাৰী গাঁৱৰ লোকে বাৰম্বাৰ জলসম্পদ বিভাগক খহনীয়া ৰোধ কৰাৰ দাবী জনাইছে যদিও আজি দিন ধৰি পোৱা নাই কোনো ধৰণৰ সুব্যৱস্থা। গোৱালপাৰাত খহনীয়াই লৈছে কাল ৰূপ। পশ্চিম গোৱালপাৰা খুটামাৰী গাঁওবাসীয়ে বিগত বছৰৰ পৰাই খহনীয়া কবলত পৰিছে। গাঁওখনৰ শতাধিক বাসগৃহ এতিয়া জাহ গৈছে নদীৰ বুকুত। দেওবাৰে খুটামাৰী অঞ্চলত খহনীয়া বুজ ল'বলৈ উপস্থিত হয় পূব গোৱালপাৰা সমষ্টি বিধায়ক এ কে ৰচিদ আলম। জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক লগত লৈ পৰিদৰ্শন কৰে বিধায়কগৰাকীয়ে। যোৰহাট জিলাৰ জাজিমুখত বৰলুইটৰ খহনীয়াই লৈছে কাল ৰূপ। জাজিমুখৰ বৰলুইটত জাহ গৈছে লুইতপৰীয়া বহু লোকৰ ঘৰ বাৰী বাট পথ। এটা মাহৰ ভিতৰতে নগাঁও জিলাৰ কামপুৰৰ বিস্তৰ অঞ্চলত দুটাকৈ বানে ব্যাপক ক্ষতিসাধন কৰিছে। বানে বিধ্বস্ত কৰি পেলাইছে কামপুৰৰ বিভিন্ন অঞ্চল। বানে বিধ্বস্ত কৰা কামপুৰৰ চাংচকীৰ শতাধিক পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। দুটাকৈ বানে তচনচ কৰি পেলাইছে চাংচকীৰ অঞ্চলৰ বহু লোকৰ হেঁপাহৰ ঘৰখন। ক্ৰমাৎ হ্ৰাস পাইছে পশ্চিম নলবাৰীৰ বান পৰিস্থিতি। বান কিছু পৰিমাণৰ হ্ৰাস পাইছে যদিও এতিয়াও আঁতৰা নাই ৰাণাকান্তৰ দুখ দুৰ্দশা। এতিয়াও পশ্চিম নলবাৰী বৰবিলা পুনি খেলুৱাকে ধৰি বহু অঞ্চল বানত কমিছে যদিও ঘৰৰ ভিতৰত এতিয়াও আছে পানী। আনহাতে বানপীড়িত অঞ্চলসমূহত নলবাৰী জিলা প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে। বছৰৰ প্ৰথমটো বানৰ কবলত পৰা নলবাৰী জিলাৰ পশ্চিম নলবাৰীত বিস্তৰ ক্ষতিসাধন দেখিবলৈ পোৱা গৈছে। গহপুৰৰ হাৱাজানত এটি শিশু কৰুণ মৃত্যু হৈছে। উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হৈছে শিশুটিৰ। 3 বছৰীয়া শিশুটি কলাবাৰী আদৰ্শ চিকিৎসালয়ত নিয়া হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। শিৱসাগৰ 15টা জাতীয় জনগোষ্ঠীয় সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। 25ৰ পৰা 26 জুনত ONGCৰ বিৰুদ্ধে কেইবাটাও দাবী তুলি জাতীয় সংগঠনকেইটাই সাব্যস্ত কৰিছে প্ৰতিবাদ। চৰকাৰী মেৰ পাছত ধ্বংসৰ গৰাহলৈ কোটি টকাৰ সম্পত্তি পুনৰ পৰিত্যক্ত হোৱাৰ দিশে ৰূপচি বিমানবন্দৰ। ইপিনে এলায়েন্স এয়াৰে যোৱা 22 জুনৰ পৰা ৰূপচি কলিকতাৰ মাজত বিমান চলাচল কৰিব বুলি আনুষ্ঠানিকভাৱে প্ৰচাৰ কৰিছিল। কিন্তু যোৱা শনিবাৰে 22 জুনত টিকেট কাটি বিমান পৰিসেৱা নোপোৱাৰ ফলত জাঙোৰ খাই উঠিছে একাংশ যাত্ৰী। এলায়েন্স এয়াৰ সংস্থাটোৰ গ্ৰাউণ্ড ষ্টাফ বৰ্তমানলৈকে আহি নোপোৱাত বিমান চলাচলৰ সম্ভাৱনা নাই বুলি সদৰি কৰিছে এয়াৰপৰ্ট কৰ্তৃপক্ষই। তেনে ক্ষেত্ৰত এলায়েন্স এয়াৰৰ গ্ৰাউণ্ড ষ্টাফ কেতিয়া আহিব সেই কথাও কোনো তথ্য প্ৰকাশ কৰা নাই। বাক্সাত জৰাজীৰ্ণ পথে বিপদ মাতিছে পথচাৰী। জিলাখনৰ সীমান্তৱৰ্তী নৱস্তী ফনখাটা সংযোগী পথত দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ ফলত যাতায়াতৰ অনুপযোগী হৈ এতিয়া হাহাকাৰ হৈছে লোকসকলৰ মাজত।
রাজ্যের বিভিন্ন প্রান্ত বন্ধ হয়ে থাকা পরিবহন নিগমের বাস আস্থান সমূহ পুনের উজ্জীবিতকরণের পদক্ষেপ গ্রহণ করা হয়েছে। ইতিমধ্যে বন্ধ হয়ে থাকা এএসটিসি বাস আস্থান সমূহ সার্ভে আরম্ভ করেছে বিভাগটি। কলিয়াবরত বছর বছর ধরে বন্ধ হয়ে আছে তিনটা এএসটিসি বাস আস্থান। শিলঘাট, কলিয়াবর তিনিআলি আর কুঠরি এই তিনটা বাস আস্থানের অবস্থা আজিও হয়ে আছে জরাজীর্ণ। মহানগরী পদপথসমূহ ভরি পড়েছে খাদ্যর দোকানে, পদপথত ভরি পড়েছে আন আন সামগ্রীর দোকান। সন্ধ্যা সময় গ্রাহকের ভিড়র অসুবিধা হয়েছে পদপথ ব্যবহারকারী। ভৈরবকুণ্ড বালিমুখ বজারত এটা বিধ্বংসী অগ্নিকাণ্ড। ভয়াবহ অগ্নিকাণ্ড, দুখন করে রেস্টুরেন্টত সিলিন্ডার বিস্ফোরণের ফলত সম্পূর্ণরূপে জাহ গেছে। শুকুরবারে কাজিরঙার বাগরীত সংঘটিত এক পথ দুর্ঘটনা। প্রাণ হেরা কাজিরঙা রাষ্ট্রীয় উদ্যানের বয়োজ্যেষ্ঠ বনকর্মী বুবুল গগৈর শেষকৃত সম্পন্ন হয়। সতীর্থক হেরায় শোকত ভাগি পড়ে বনকর্মী। বাক্সা ভারত ভূটান সীমান্তত উদ্ধার এটা মৃত হাতি পোয়ালি। ভূটানের পর বয়ে অহা ডিরিং নদীত উদ্ধার হয়েছে মৃত হাতি পোয়ালি। সোনাপুরের চকুরিয়া পারত বন্যহস্তী উপদ্রব। নিশা পাহাড়ের পর নামি অহা দুটাক বন্যহস্তীয় উপদ্রব চলায় অঞ্চলত। মহানগরীর খানামুখস্থিত হস্ত নিরাঙ্কুরী মিশনত রক্তদান শিবিরের আয়োজন। 1986 সনের পর আরম্ভ হওয়া এই মিশনত রক্তদান করে শতাধিক পুরুষ মহিলায়। গুৱাহাটী প্রেস ক্লাবত এখন নতুন গ্রন্থ উন্মোচন করা হয়। সাম্যবাদী বিপ্লবর পটভূমিত লিখিত এই গ্রন্থখনের নাম ইয়ে আজাদী যোদ্ধাহে। ইয়ে আজাদী যোদ্ধাহে নামের গ্রন্থখনের সম্পাদনা করে উলিয়াইছিল অনিল কুমার কলিতায়। কোকরাঝার শহর ডক্টর শ্যামা প্রসাদ মুখার্জী পার্ক আর নির্মাণ কমিটির উদ্যোগত 71 সংখ্যক বলিদান দিবস পালন করা হয়েছে। দেওবারে দিনজোড়া কার্যসূচীতে শ্যামা প্রসাদ মুখার্জীর বলিদান দিবস পালন করা হয়। এখন জেট প্লেন সাজি চমক সৃষ্টি করেছে চৰাইদেউর এজন ছাত্রে। এবছর জোড়া অক্লান্ত চেষ্টার অন্তত সোনারীর সিগনর সিনিয়র সেকেন্ডারি স্কুলের বিজ্ঞান শাখার ছাত্র আদিত্য প্রজায় ট্রান্সমিটার সংলগ্ন হয়ে থাকা রিমোটত ব্যবহার করে এখন জেট প্লেন সাজি উলিয়াছে। প্রথমবারের কলিয়াবর মহাবিদ্যালয় শিক্ষার্থীর দ্বারা বাণিজ্যিক বিপণী মুক্তি করা হয়েছে। বিভাগের মুরব্বী অধ্যাপিকা আর ডি বসুমতার নেতৃত্বত স্টুডেন্ট ক্রিয়েটিভ কর্নার মুক্তি করা হয়। নগাঁওত অলিম্পিক সন্থার উদ্যোগত অনুষ্ঠিত হয়েছে বিশ্ব অলিম্পিক দিবস। দেওবারে পুয়া নগাঁওর নুরুল আমিন স্টেডিয়ামত উদযাপিত হয়েছে অলিম্পিক ডে রানত অংশগ্রহণ করে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে। নর্থ ইস্ট ফুটবল ডেভেলপমেন্ট কাউন্সিল গঠন করা হয়েছে। গুৱাহাটীত অনুষ্ঠিত গুরুত্বপূর্ণ বৈঠকত উত্তর পূর্বাঞ্চলের আটাইকিখন রাজ্যের প্রতিনিধি করেছে অংশগ্রহণ। হায়দ্রাবাদত হিংস্র কুকুরের ভয়ঙ্কর রূপ। এজাক কুকুরে রাজপথত আগছি ধরলে এগারী মহিলাক। প্রায় 15-20টা কুকুরে আগছি ধরলে মহিলাগীক দ্রব্যক্রমে রক্ষা পড়ে অসহায় মহিলাগীক। ইসরোর আন এক সফলতা, সফলতার অবতরণ করলে RLV লেক্স 3 পুষ্পকে। বাঙ্গালুরুর চিত্রদুর্গ জেলার ছল্লা কেরেত সফলতার অবতরণ করে। আর ইয়ারে সময় হয়েছে দ্রুত সংবাদের বিদায় লওয়ার। নমস্কার। মাইথান স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে।